জুবিনদাৰ এটা গান আছে, সোণেৰে সজোৱা পজা জহি খহি যায়, কোনে আহি সাজিবহি পাৰিব দুনাই। বুঢ়ী আইৰ জুহালতে চকুলো শুকাই, দেউতাৰো একেই দশা পদূলিলে চাই। বহুদিন হ'ল সৰু বোপাৰ মুখ দেখা নাই, চেনেহীৰ আকাশত আজি জোন তৰা নাই। এই গানটো জুবিনদাই সেই সময়ৰ যিটো অসমৰ পৰিৱেশ, সেই পৰিৱেশটোক লৈ গাইছিলে। গানটো হ'ল মুক্তি এলবামৰ গান আৰু 1998 চনত ৰিলিজ হৈছিলে কেছেটটো। সেই সময়ৰ অসমৰ পৰিৱেশ বৰ বেলেগ এটা পৰিৱেশ আছিল, আপোনালোকে বুজিব। মই মুকলিকৈ এই ভিডিঅ'ত ক'ব নোৱাৰোঁ, কাৰণ মোৰ ভিডিঅ'ৰ কথা আছে। গানটোত কোৱা হৈছে যে সোণেৰে সজোৱা পজা জহি খহি যায়, কোনে আহি সাজিবহি পাৰিব দুনাই। ইয়াত সোণেৰে সজোৱা পজা বুলি অসমখনক বুজোৱা হৈছে। বুঢ়ী আইৰ জুহালতে চকুলো শুকায়, দেউতাৰো একেই দশা পদূলিলে চাই। মানে দেউতাই চাই থাকে পদূলিলে যে মোৰ ল'ৰা কেতিয়া ঘৰলৈ ঘূৰি আহিব, কেতিয়া ঘৰলৈ ঘূৰি আহিব। তাকেই কোৱা হৈছে, বহুদিন হ'ল সৰু বোপাৰ মুখ দেখা নাই, চেনেহীৰ আকাশত আজি জোন তৰা নাই। তাকেই কৈছে, কাৰোবাৰ পত্নীয়ে বাট চাই থাকে যে আহিব, পত্নীৰ মুখৰ হাঁহি নাই, সেইটোকে কৈছে জোন তৰা নাই। পত্নীৰ মুখৰ হাঁহি নাই, সুখ নাই, তাকে কৈছে, বুজোৱা হৈছে জোন তৰা নাই। এইখিনিকে ক'লোঁ। আৰু ক'বলৈ মন আছিল, কিন্তু ক'ব নোৱাৰোঁ মুকলিকৈ। ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু জুবিন গাৰ্গ ছিৰিজটো আগুৱাই লৈ যোৱাত আপোনালোকে সহায় কৰিব, মোক ফ'ল' কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।